নীলামৰা অঞ্চলৰ পৰা বিভিন্ন স্থানত অসমৰ পৰা আৰম্ভ কৰি ভাৰতবৰ্ষৰ বিভিন্ন স্থানত যিসকল মানুহ কৰ্মৰত হৈ আছে তেখেতসকলে এই তিনিটা দিনৰ কাৰণে অপেক্ষা কৰি থাকে আৰু এই তিনিটা দিনত সকলো আহি সমবেত হয়হি আৰু খুব উলহ মালহেৰে আমি ঘিলামৰা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন অনুষ্ঠিত কৰোঁ। হয় হয় আজি প্ৰথম দিনত বিহু পতাকা উত্তোলনৰ পিছতে স্মৃতি তৰ্পণ, তাৰপিছতে আমাৰ বিহু জলপান, যিহেতু বয়োজ্যেষ্ঠসকলক আমি আমন্ত্ৰণ জনাইছিলোঁ তেখেতসকলক আমি বিহু জলপানৰ আপ্যায়ন কৰিলোঁ। ইয়াৰ পিছতে আমাৰ এটা বিশেষ কাৰ্যসূচী যে আমাৰ ঘিলামৰা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন, ঘিলামৰা উন্নয়ন সমিতি আৰু ঘিলামৰা শিশু উদ্যানৰ এখনি স্থায়ী তোৰণ নিৰ্মাণ হৈছে। প্ৰয়াত ঘিলামৰা চিনাইগাঁও নিবাসী প্ৰয়াত তিলেশ্বৰ শইকীয়াদেৱৰ পবিত্ৰ সোঁৱৰণত তেখেতৰ পৰিয়ালবৰ্গই তোৰণখন দান কৰিছে। আজি সেই তোৰণৰ আধাৰশিলা স্থাপন হৈছে, কম দিনৰ ভিতৰতে তোৰণখন পূৰ্ণাংগ ৰূপত জিলিকি উঠিব। আৰু ইয়াৰ পিছতে আমাৰ প্ৰদৰ্শনী দ্বাৰ উন্মোচনৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হৈ আছে। আমাৰ ক্ৰীড়া প্ৰতিযোগিতা উদ্বোধন হৈ গ'ল ইতিমধ্যে আৰু আমি খন্তেক সময়ৰ পিছতে আজি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হ'ব। অতি গৌৰৱৰ বিষয় আৰু এইবাৰ বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা হ'ব উদ্বোধন কৰিবৰ বাবে আমাৰ মাজলৈ আহিছে অসমৰ এগৰাকী সুৰক্ষা বিশিষ্ট চিন্তাবিদ তথা প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নীতুমণি শইকীয়া ডাঙৰীয়া আহি আছে আমাৰ মাজত। দেউৰী এই চাহ বাগানীয়া অসমীয়া বিহু, টকা বিহু, হুঁচৰি দল, মুকলি বিহু পৰা আৰম্ভ কৰি বিভিন্ন অসমীয়া জাতি জনগোষ্ঠীৰ আমি কিছু সময়ৰ পিছতে আমি জনপ্ৰিয় আমি ঘিলামৰ এই কৃষ্টিভৱন পাঠখনৰ পৰা দেখাবলৈ চেষ্টা কৰিব।